হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আজি আপোনালোকক এই ভিডিঅ'টিত কেনেকৈ আপোনালোকে নিজৰ যি কাষ্ট চাৰ্টিফিকেট আছে যিহেতু আপোনালোকে জানে যে সাধাৰণতে আপোনালোকৰ যি মেট্ৰিকৰ ৰিজাল্ট ইতিমধ্যেই আগবঢ়ালে আৰু আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী যিসকল আছে তেওঁলোকৰ ৰিজাল্ট সাধাৰণতে দিব আৰু ইয়াৰ বাবে আচলতে যেতিয়া আপোনালোকে এডমিশ্যন ল'ব আপোনালোকৰ কাৰণে দুটা বস্তু খুব প্ৰয়োজনীয় এটা হৈছে কাষ্ট চাৰ্টিফিকেট আৰু এটা হৈছে আপোনালোকৰ ইনকম চাৰ্টিফিকেট চ' আপোনালোকে কেনেকৈ ইনকম চাৰ্টিফিকেট বা আপোনালোকে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব তাৰ বিষয়ে আপোনালোকক ভিডিঅ'বিলাকৰ মাধ্যমেদি মই আপোনালোকক জনাম সকলোকে প্ৰথমতে আজি আপোনালোকক দেখাবলৈ ল'ম আপোনালোকে কেনেকৈ যিখন আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট সেই কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব সেই বস্তুটোৰ বিষয়ে আপোনালোকক দেখুৱাম যিহেতু আপোনালোকে আজিকালি যি কাষ্ট এপ্লাই কৰে সেইটো অফলাইন মাধ্যমত সাধাৰণতে আপোনালোকৰ আজিকালি নহয় আজিকালি অফলাই অনলাইন গোটেই প্ৰচেছটো যিহেতু অনলাইন গতিকে অনলাইন আপোনালোকে কেনেকৈ কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব তাক আপোনালোকে ভিডিঅ'টি জানিব পাব গতিকে ভিডিঅ'টি শেষলৈকে চাব আৰু যদি আপোনালোক মোৰ চেনেলটো নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেলাইকণ সেইটো প্ৰেছ কৰি ৰাখিব চ' আপোনালোকে ইয়াত কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিবৰ কাৰণে সকলোকে প্ৰথমতে আপোনালোকে যি সেৱা সেতুৰ অফিচিয়েল যি পৰ্টেল আছে সেই প'ৰ্টেলটোত আপোনালোকে আহিব আপোনালোকৰ ওচৰত থকা মোবাইলৰ পৰাও এইটো এপ্লাই কৰিব পাৰে আপোনালোকে সাধাৰণতে মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ সাধাৰণতে ক্ৰম ব্ৰাউজাৰ ল'লে বেছি ভাল আৰু সেই ক্ৰম ব্ৰাউজাৰত চেৱা সেতু বুলি ক্লিক কৰাৰ লগে লগে আপোনালোকে আহি যাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখিবলৈ পাব এনেকুৱা এটা পেজত আপোনালোকে আহি পৰিবহি আৰু ইয়াত সাধাৰণতে আপোনালোকে বহুতকেইটা অপচনছ আছে আৰু ইয়াত আপোনালোকে কি কৰিব ছাৰ্চ যিটো বাৰ আছে তাত ক্লিক কৰিব আৰু তাত ক্লিক কৰাৰ লগে লগে লিখি দিব যিহেতু কাষ্ট কৰিব গতিকে কাষ্ট বুলি লিখাৰ লগে লগে আপোনালোকৰ ওচৰত কাষ্ট চাৰ্টিফিকেট সাধাৰণতে যিটো এপ্লাইৰ পাৰ্টটো আহি যাব ইয়াত দেখিছে আপোনালোকে ইছুৱেঞ্চ অফ কাষ্ট চাৰ্টিফিকেট বুলি যিটো প যিটো পৰ্চন আহিছে সেইটো আপোনালোকে প্ৰচিড কৰিব প্ৰচিড কৰাৰ লগে লগে সাধাৰণতে আমাৰ ওচৰত আহি যাব এনেকুৱা এটা পেজ আৰু ইয়াত দুটা পাৰ্টত আপোনালোকে দেখা পাইছে এটা হৈছে গাইডলাইন আৰু এটা হৈছে ৰিকুৱাৰমেণ্টছ চ' ৰিকুৱাৰমেণ্টছ হিচাপে আপোনালোকৰ কি কি বস্তু দৰকাৰ হ'ব সেইটো আপোনালোকে চাই ল'ব যিহেতু বহুতেই কাষ্ট চাৰ্টিফিকেট যিহেতু লাগিবই তেওঁলোকে যেতিয়া এডমিশ্যনৰ কাৰণে যাব চ' ৰিকুৱাৰমেণ্টছ যদি চাওঁ তেতিয়াহ'লে দেখিব ইয়াত কৈছে এপ্লিকেঞ্চ ফটো এ কপি ফটো লাগিব প্ৰুফ অফ ডেট অফ বাৰ্থ আচলতে ডেট অফ বাৰ্থত যিটো ডে ডি অ' বি তাৰ প্ৰমাণ পত্ৰ হিচাপে আপোনালোকে এডমিট কাৰ্ড দিব পাৰে বা আধাৰ কাৰ্ড দিব পাৰে বা বাৰ্থ চাৰ্টিফিকেট দিব পাৰে নেক্সট হৈছে প্ৰুফ অফ ৰেচিডেঞ্চ অৰ্থাৎ পি আৰ চি বা আধাৰ কাৰ্ড বা ইলেক্ট্ৰিচিটি বিল ৰেচন কাৰ্ড এইবিলাক আপোনালোকে দিব পাৰে ফটো মাৰি কাষ্ট চাৰ্টিফিকেট অফ ফাদাৰ দেউতাৰ কাষ্ট চাৰ্টিফিকেটখন দৰকাৰ হ'ব আৰু লগতে পাঁচ নম্বৰ কৈছে ৰিকামেণ্ডেশ্যন অফ অথৰাইজ কাষ্ট ট্ৰাইব কমিউনিটি অৰ্গেনাইজেশ্যন নটিফাইড বাই ষ্টেট গভৰ্ণমেণ্ট ইন কেছ ফাদাৰ্ছ কাষ্ট চাৰ্টিফিকেট নট প্ৰেজেণ্ট যদি দেউতাৰ কাষ্ট চাৰ্টিফিকেট নাথাকে তেতিয়াহ'লে আপোনালোকৰ যি অথৰিটি আছে বা যিটো কাষ্টৰ আপুনি হয় সেই কাষ্টৰ সাধাৰণতে কিছুসকলৰ যিটো অৰ্গেনাইজেশ্যন আছে সেই অৰ্গেনাইজেশ্যন বা দল যিটো আপোনালোকৰ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানৰ পৰা এটা চাৰ্টিফিকেট আপোনালোকে আনিব লাগিব বা এটা লিখিত হিচাপে আপোনালোকে আনিব লাগিব আৰু তাৰপাছত আপোনালোকে আপলোড কৰিব পাৰে ইয়াতে এটা প্ৰশ্ন সাধাৰণতে আপোনালোকে সোধে যে দাদা বা ভণ্টীৰ থকাসকলে এপ্লাই কৰিব পাৰে নোৱাৰে দাদা বা ভণ্টিৰ যিসকলৰ আছে যদি তেনে ক্ষেত্ৰত সাধাৰণতে আপোনালোকৰ দেউতাৰ যিহেতু নাই গতিকে তেনেক্ষেত্ৰত আপোনালোকৰ যিখন কাষ্ট চাৰ্টিফিকেট সেই প্ৰব্লেম আপোনালোকক দিব চ' আপোনালোকে তাতকৈ আচলতে আপোনালোকৰ যি কমিউনিটি আছে সেই কমিউনিটিৰ পৰা এখন দিশা লৈ ল'ব তাৰপিছত এনি আডাৰ ডকুমেণ্ট যদি আপোনালোকে অপশ্যনেল হিচাপে বিভিন্ন ধৰণৰ আৰু বাকী ডকুমেণ্ট দিব পাৰে যদি আপোনালোকৰ দাদা ভণ্টি কাৰোবাৰ আছে তেতিয়াহ'লে সেইটো কাষ্ট চাৰ্টিফিকেট দিব পাৰে আৰু এপ্ল'ড স্কেন কপি আৰু এপ্লিকেশ্যন ফৰ্ম আৰু স্কে এপ্লিকেশ্যন ফৰ্মখনৰ সাধাৰণতে স্কেন কপিটো আপোনালোকৰ ইয়াত নালাগে যেতিয়া আপোনালোকে নিজে এপ্লাই কৰিব এইটো পি এফ চি আৰু চি এছ চি চেণ্টাৰবিলাকত সাধাৰণতে দৰকাৰ হ'ব চ' এতিয়া এইখিনি পঢ়াৰ পিছত আপোনালোকে এপ্লাই বাটনটোত ক্লিক কৰিব এপ্লাইটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব পেজখন পেজখন অহাৰ আগতে এটা পেজ আহিব আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে বা আপোনালোকে ইয়াত এটা এটা একাউণ্ট সাধাৰণতে ক্ৰিয়েট কৰিবৰ কাৰণে এটা একাউণ্ট আপোনালোকে ক্ৰিয়েট কৰি ল'ব যদি আপোনালোকে নাজানে একাউণ্ট কেনেকৈ ক্ৰিয়েট কৰিব লাগে মোৰ চেনেলত ইতিমধ্যে ভিডিঅ' আছে আপোনালোকে সেইবিলাক চাব পাৰে ইয়াৰ পিছত আপোনালোকৰ ইয়াত যিটো ফিজ হ'ব সেইটো ত্ৰিছ টকা সাধাৰণতে দৰকাৰ হ'ব আৰু বাকীখিনি গোটেইখিনি আপোনালোকে ডিটেইলছখিনি ইয়াত দেখা পাইছে আপোনালোকে লেংগুৱেজ চিলেক্ট কৰি ল'ব হয় অসমীয়া যদি ল'ব বিচাৰিছোঁ অসমীয়া ইংৰাজী যদি ইংৰাজী সাধাৰণতে ইংলিছ কৰিলে বেছি ভাল তাৰপিছত আপোনালোকে কৰিব কি এপ্লিকেশ্যন ফৰ আবেদন কাৰ কাৰণে কৰিছে তেওঁৰ নামটো আপোনালোকে দিব এপ্লিকেশ্যন আবেদনৰ বাবে কিহৰ কাৰণে এপ্লাই কৰিছে প্ৰথম অ' বি চি এম অ' বি চি এছ টি এছ চি নে এছ চি হিল ট্ৰাইব ইন প্লেইনছ প্লেইন ট্ৰাইব ইন হিলছ এইখিনি আপোনালোকে চাই ল'ব চ' আপোনালোকে জাষ্ট ক্লিক কৰি দিব তাৰপিছত আপোনালোকে নামটো দিব নামটো দিয়াৰ পিছত সাধাৰণতে ইয়াৰ পিছৰ যিটো পাৰ্চ পাৰ্চন সাধাৰণতে লিংক আহিছে অৰ্থাৎ জেণ্ডাৰ জেণ্ডাৰ আপোনালোকৰ মেইল ফিমেল কি হয় তাৰপিছত আপোনালোকৰ মোবাইল নাম্বাৰটো অট'মেটিকেলি ইয়াত আহি যাব যিহেতু এইটো অট'মেটেড হয় আৰু মোবাইল নাম্বাৰটো অট'মেটিকেলি আহি যাব ইয়াৰ পিছৰ পে'জটোত আপোনালোক ইয়াৰ পিছৰ এই মোবাইল নাম্বাৰটো যেতিয়া যিহেতু নতুনকৈ আহি যাব বা আপোনালোকৰ অট'মেটিকেলি আহি যাব চ' ইয়াৰ পিছৰ পেন নাম্বাৰ বিচাৰিছে পেন নাম্বাৰটো আপোনালোকে নিদিলেও হ'ব ইমেইল আইডি আপোনালোকে যদি ইচ্ছা কৰি দিব পাৰে তাৰপিছত আপোনালোকৰ ই পিক নাম্বাৰ অৰ্থাৎ আপোনালোকৰ যি ভোটাৰ আইডি কাৰ্ড ভোটাৰ আই ডি কাৰ্ডৰ যিটো ইপিক নাম্বাৰ আছে সেইটো দিব পাৰে নিদিলেও কোনো অসুবিধা নহয় যিহেতু ষ্টাৰমাৰ্কছ দিয়া নাই ডেট অফ বাৰ্থটো দিব আপোনালোকৰ ডকুমেণ্টছৰ মতে দেউতাৰ নাম মাৰ নাম ভৰাব কাষ্ট ড্ৰাইভ কি হয় আপোনালোকে সেইটো দিব লাগিব ইয়াত যেনেকৈ আপোনালোকৰ এগালমান আহিছে চ' এইখিনি আপোনালোকৰ আহিব গতিকে এইখিনি আপোনালোকে দিব চিলেক্ট কৰি কিনে আৰু চিলেক্ট কৰি দিয়াৰ পিছত ইয়াত ছাবকাষ্টটো কি হয় সেইটো আপোনালোকে দিব লাগিব চ' ছাব চাবকাষ্ট যিহৰে হয় আপোনালোকে সেইটো দি দিব এড্ৰেছ সম্পূৰ্ণ ভৰাব যিখিনি ডিটেইলছ দিব লগা আছে এড্ৰেছত সকলোবিলাক দিব তাৰপিছত ছেভ এণ্ড নেক্সটলৈ গুচি যাব ছেভ এণ্ড নেক্সট কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব গোটেই ডকুমেণ্টছখিনি যিখিনি ডকুমেণ্টছ আপোনালোকক মই ইতিমধ্যে কৈছিলোঁ সেই ডকুমেণ্টছখিনি সাধাৰণতে আপলোড কৰিবৰ কাৰণে আহিব আৰু সেই আপলোড কৰাৰ যিখিনি ডকুমেণ্টছ সেইখিনি সাধাৰণতে কি ফৰ্মেটৰ দৰকাৰ হ'ব বা কেনেকুৱা ধৰণৰ লাগিব গোটেইখিনি ডিটেইলছ যিহেতু আপোনালোকে পাই যাব সেইখিনি কৰাৰ পাছত এই পেজটো আহি যাব ইয়াত আপোনালোকে দেখিছে এপ্লিকেঞ্চ ফটো আপোনালোকে ইয়াত ক্লিক কৰি ল'ব এপ্লিকেঞ্চ ফটোত ক্লিক কৰিব তাৰপিছত ইয়াত আপোনালোকে যিখন ফটো ফটো মাৰি ৰাখিব সেইটো আপোনালোকে দি দিব ডেট অফ বাৰ্থটো আপোনালোকে যিটো ডকুমেণ্টছ ৰাখিছে হয়তো আপোনালোকে যিখিনি এডমিট কাৰ্ড আছে এডমিট কাৰ্ড থাকিব পাৰে পেন কাৰ্ড ৰাখিব পাৰে চ' সেইটো আপোনালোকে দিব বা আধাৰ কাৰ্ড দিব পাৰে সেইটো ইয়াত চিলেক্ট কৰি ল'ব কি দিছে ডকুমেণ্টছটো সেইটো আপোনালোকে দি দিব আৰু ইয়াত ব্ৰাউজ কৰি কিনে সেই ফটোটো দিব তাৰপিছত আপোনালোকক বিচাৰিছে ইয়াত প্ৰুফ অফ ৰেচিডেঞ্চ আপোনালোকে আধাৰ কাৰ্ড দি দিব আধাৰ কাৰ্ডটো ক্লিক কৰি ল'ব এনেকৈ কৰাৰ লগে লগে আধাৰ কাৰ্ড দিব আৰু এইফালে আধাৰ কাৰ্ডটো আপলোড কৰিব কাষ্ট চাৰ্টিফিকেট অফ ফাডাৰ ইয়াত আপোনালোকে চাব কাষ্ট চাৰ্টিফিকেট যদি ফাদাৰ আছে তেতিয়াহ'লে এইটো আপোনালোকে দিব যদি নাই তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব এই যে ছেকেণ্ড পাৰ্টটো আছে ৰিকামেণ্ডেশ্যন অফ অথৰাইচ আছে এইটো আছে চ' এইটোত আপোনালোকে ক্লিক কৰি দিব আৰু যাৰ যাৰ ইতিমধ্যে কাষ্ট চাৰ্টিফেট উলিয়াই থৈছে যদি ডিজিটেলাইজ কৰিব বিচাৰিছে তেতিয়াহ'লে একজিষ্টিং কাষ্ট চাৰ্টিফেট বুলি কৰিলেই হ'ব চ' ইয়াত ক্লিক কৰিব আৰু তাৰপিছত সেই ডকুমেণ্টছটো যিটো ডকুমেণ্টছ আপোনালোকে আনিব সেইটো দিব আৰু বাকী কিবা যদি ডকুমেণ্ট আছে তেতিয়াহ'লে ইয়াত ক্লিক কৰি কিনে ছাৰ চাৰ্চ কৰিব আৰু ইয়াত আপলোড কৰিব আৰু সাধাৰণতে তলত যিটো ছাবমিট বাটন আছে সেই ছাবমিট বাটনটোত ক্লিক কৰি দিব চ' এইটো হৈছে আপোনালোকৰ সম্পূৰ্ণ যি প্ৰচেছ এনেকৈ আপোনালোকে নিজৰ যি কাষ্ট চাৰ্টিফিকেট সেইটো এপ্লাই কৰিব পাৰে আৰু এপ্লাই কৰাৰ পিছত এইখিনি পেজ যেতিয়া হৈ যাব সম্পূৰ্ণ তাৰপিছত আপোনালোকৰ ওচৰত এটা ৰেফাৰেন্স আইডি আপোনালোকে পাব সেই ৰেফাৰেঞ্চ আইডিটো ৰাখিব বা এটা ৰিচিপ্ট পাব সেই ৰিচিপ্টখন আপোনালোকে উলিয়াই ল'ব উলিয়াই থৈ দিব আৰু আপোনালোকৰ কিছুদিনৰ পিছত হয়তো দুই এদিন বা পাঁচ ছদিনমানৰ ভিতৰত সাধাৰণতে আপোনালোকৰ যি কাষ্ট চাৰ্টিফিকেট সেইটো আপোনালোকে পাই যাব যিহেতু এডমিশ্যনৰ সময় সকলোৱে সোনকাল সোনকাল কৰিছে গোটেই কামবিলাকত গতিকে আপোনালোকে পাই যাব পাৰে আৰু এইখিনি সাধাৰণতে আপোনালোকে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰি অতি সহজে নিজৰ যিখিনি কাষ্ট চাৰ্টিফিকেট সেইটো এপ্লাই কৰিব পাৰে ল'ব পাৰে আৰু যদি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট পোৱা নাই তেতিয়াহ'লে আপোনালোকে সেইটোও ইয়াত ট্ৰেক কৰিব পাৰে ট্ৰেক কৰিবৰ কাৰণে আগত আপোনালোকৰ আছে গোটেই অপশ্যনটো সেইটো আপোনালোকক মই দেখুৱাব পাৰিম পিছত আপোনালোকক দেখুৱাই দিম সাধাৰণতে আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাক মই দেখুৱালোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যিটো বেলাইকণ সেইটো প্ৰেছ কৰি ৰাখিব আজিলৈ ইমানেই ধন্য